নমস্কাৰ প্ৰিয় দৰ্শক, মই ইন্দ্ৰাণী আপোনালোক আটাইকে পুনৰ এবাৰ মোৰ পাকঘৰত স্বাগতম জনাইছোঁ। আজি মই নাৰিকলেৰে বনাব পৰা দুবিধ অতি সহজ চাটনিৰ ৰেচিপি লৈ আপোনালোকৰ সন্মুখলৈ আহিছোঁ। সাধাৰণভাৱে বনোৱা দাইল ভাত তৰকাৰীৰ লগত এই চাটনি থাকিলে অতি তৃপ্তিৰে আপোনালোকে ভাত সাজ খাব পাৰিব। আৰু এই চাটনি দুবিধৰ মাল্টিপল ইউজ আছে। চাটনি হিচাপেতো খাব পাৰিবই, মছলা হিচাপেও আপোনালোকে এই চাটনিৰ ইউজ কৰিব পাৰিব। ভিডিঅ'টো শেষলৈ চাই থাকিব, গম পাই যাব। আশা ৰাখিছোঁ ৰেচিপিটো ভাল পাব বুলি, গতিকে লাইক আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰে যেন। যিবোৰ দৰ্শক আজি প্ৰথমবাৰলৈকে মোৰ চেনেলত আহিছে, এইদৰে সুস্বাদু ৰেচিপিবোৰ চাই থাকিবৰ কাৰণে অনুগ্ৰহ কৰি চেনেলটো ছাবস্ক্ৰাইব নিশ্চয় কৰিব। দৰ্শক, নাৰিকলৰ প্ৰথমবিধ চাটনি বনাবৰ কাৰণে কেঁচা নাৰিকল এফাল লৈছোঁ, কলা অংশখিনিও পেলাই দিছোঁ, টুকুৰা টুকুৰ কৰি কাটি লৈছোঁ। এমুঠি ধনিয়াৰ ঠাৰিবোৰ মিহি আছে কাৰণে মই ঠাৰিবোৰো ব্যৱহাৰ কৰিছোঁ। জোখমতে নিমখ আৰু জলকীয়া ল'ব। জলকীয়াৰ জোখটো জ্বলা ভাল পোৱাৰ হিচাপত কম বেছি কৰি ল'ব পাৰে আপোনালোকে। এয়া নাৰিকলৰ টুকুৰাবোৰ গোটেইখিনি সামগ্ৰী গ্ৰাইণ্ডিং জাৰটোত যোগ কৰি দিছোঁ। প্ৰথমতে অকণমান শুকানকৈ আধা বটা কৰি ল'লোঁ। এতিয়া জোখমতে নিমখ আৰু 2 চামুচ পানী ইয়াতে মই যোগ কৰি দিছোঁ। পানীৰ পৰিমাণটো আপোনালোকে অকণমান বঢ়াবও পাৰে যদি আপোনালোকে অকণমান পনীয়া বিচাৰিছে। মই অকণমান গোটাকৈ ৰাখিছোঁ। এয়া চাওক, অতি সহজ পদ্ধতি। 1 মিনিটৰ ভিতৰতে সুন্দৰ ধনিয়া আৰু কেঁচা নাৰিকলৰ চাটনি খাবৰ কাৰণে ৰেডি হৈ গৈছে। চিম্পলকৈ বনোৱা দাইল ভাত ভাজিখনৰ লগত এইদৰে যদি চাটনি বনায়, অতি তৃপ্তিৰে আপোনালোকে ভাত সাজ খাব পাৰিব। নিশ্চয় বনাব। দ্বিতীয়বিধ চাটনি মই শুকান নাৰিকলেৰে বনাই দেখাম আপোনালোকক। এইদৰে এফাল শুকান নাৰিকল এইদৰে মই দীঘল দীঘলকৈ মিহি মিহিকৈ কাটি লৈ ৰেডি কৰি ৰাখিছোঁ। 25-30 ফুটা নহৰু লৈছোঁ আৰু এয়া সৰু চামুচেৰে এচামুচ শুকান জলকীয়াৰ গুড়ি আৰু জোখমতে নিমখ। এই গোটেইখিনি সামগ্ৰী গ্ৰাইণ্ডিং জাৰটোত দি পেলাই পিচি ল'ব লাগিব। বহুত বেছি মিহি কৰিব নালাগে আৰু অকণমানো পানীৰ যোগ কৰিব নালাগিব। এইটো এটা শুকান চাটনি হয় আৰু এই চাটনিটোৰ বিশেষত্ব হৈছে যে আপোনালোকে এই চাটনিটো ফ্ৰিজত থৈ পেলাই এয়াৰটাইট কণ্টেইনাৰত ভৰাই থৈ 10-15 দিন আৰামছে খাই থাকিব পাৰিব। এয়া চাওক, মই এয়া গ্ৰাইণ্ডিং জাৰটোত দি মিহিকৈ বটি ল'লোঁ। বহুত বেছি পেষ্ট কৰিব নালাগে, এইদৰে গুড়ি গুড়ি হৈ থাকিব লাগে। অকণমান মোটা মোটা হৈ থাকে এই চাটনিটো। খাবলৈ বহুত বেছি টেষ্টি হয়। আপোনালোকে চেণ্ডউইচ পৰঠাৰ লগতো এই চাটনিটো খাব পাৰিব আৰু চিম্পলকৈ বনোৱা দাইল ভাত তৰকাৰীৰ লগতো চাটনিখন খাই বৰ বঢ়িয়া লাগে। খোৱাৰ সময়ত 2 টোপালমান তেল দি ল'ব। ৰিফাইণ্ড অইল সানি ল'লে আৰু বঢ়িয়া টেষ্ট হয়। শুকান নাৰিকলৰ এই চাটনিৰ আৰু এটা বিশেষত্ব হ'ল যে একেবাৰে সাধাৰণভাৱে বনোৱা ভাজি বা তৰকাৰীখনৰ সোৱাদটো ই বঢ়াব পাৰে। খোৱাৰ আগে আগে, নমাই থোৱাৰ আগে আগে 2 চামুচ এই চাটনি আপোনালোকে দিব। লৰা চৰা কৰি নমাই থৈ দিব। আলু ভাজি, বন্ধাকবি ভাজি, ফ্ৰেঞ্চ বিন ভাজি বা সাধাৰণভাৱে বনোৱা পানীলাওৰ তৰকাৰীখনতো ই সোৱাদ দুগুণে বঢ়াব। আৰু শুকান নাৰিকলৰ চাটনিৰ লগতে কেঁচা নাৰিকলৰ চাটনিও মই আপোনালোকক দেখালোঁ। কেঁচা নাৰিকল আৰু ধনিয়াৰে বনোৱা এই চাটনিও আপোনালোকে ব্ৰেডৰ চেণ্ডউইচ বনাওঁতে বা ব্ৰেড পকোৰা বনাওঁতে বা বৰাপাও বনাওঁতে আপোনালোকে ভিতৰত ব্ৰেডকেইখনত লগাই দিব পাৰে। এই চাটনিয়ে ব্ৰেডৰ টেষ্টটোও দুগুণে বঢ়ায়। আশা ৰাখিছোঁ আজিৰ ৰেচিপি দুটা চাই আপোনালোকে ভাল পাইছে বুলি, অতি সোনকালে বনাই খাব বুলি। খাই কেনেকুৱা পালে কমেণ্ট এটা কৰি জানিবলৈ নিশ্চয় দিব। প্ৰিয় দৰ্শক, ৰেচিপি দুটা যদি ভাল পাইছে লাইক আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰে যেন। আজি সময় উলিয়াই আপোনালোকে মোৰ এই ৰেচিপি দুটা চালে বহুত বহুত ধন্যবাদ। পুনৰ লগ পাম অতি সোনকালে।